Regol cake. Aduh, kipas. Peninya emas. রাইস কেন কয়েছে? ও রাইস কেন কয়েছে? কিমান ভাই? রবা চিকেন টিকেন দিয়ে নেই রবা, এটা অল্প এইবিলাক আয়োজন কৰিছো। লেবু চো দিয়া নাই, লেবু কেন কেনেকুৱা হৈছে? কেনেকুৱা হৈছে? কি কৰি আছা? খাইবা দিলা গমে নাপালো। বাপেরে কথা মিস করি লবা লাগছে এনেগুলা, এবারে তো লব। খেদি আছে, খেদি আছে, খেদি আছে। তুমি হ্যাঁ কবে এটা হাই বলি
নতুন এতিয়া ৰাতিৰ 12টা বাজিছে আৰু তেওঁ কাম শেষ হোৱা নাই। তাইক শুৱাই থলো, বাকী বহুত কাম আছে, সেই ঘৰৰ অৱস্থা নাইকিয়া এইবোৰ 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 বাচন ওলাইছে, এইবোৰ এইবোৰ এনেকৈ থৈছোঁ। চোতাল দুটাল চাব নোৱাৰা হৈ আছে, তেনে ভিডিঅ'টো সিমানতে শেষ কৰিলোঁ। যদি ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ বাই বাই।